নমস্কাৰ ষ্টুডিঅত মই সন্দনা এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ অসম তথা উত্তৰ পূৰ্বাঞ্চললৈ সতৰ্কবাণী জাৰি কৰা হৈছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এই সতৰ্কবাণী জাৰি কৰা হৈছে কিয়নো আগন্তুক তিনি দিনত ৰাজ্য তথা উত্তৰ পূৰ্বাঞ্চলত হ'ব প্ৰবল বৃষ্টিপাত এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছো এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক আৰু ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে আগন্তুক তিনি দিনত ৰাজ্যত হ'ব প্ৰচুৰ বৃষ্টিপাত 21 জুলাইলৈকে অসম তথা উত্তৰ পূৰ্বাঞ্চলত হ'ব প্ৰবল বৃষ্টিপাতৰ লগতে আৰু অসম মেঘালয় অৰুণাচলত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আৰু কেন্দ্ৰই ৰাজ্যকেইখনত জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ জনাই আছো নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাত ধাৰাসাৰ বৰষুণ হোৱাৰো সম্ভাৱনা আৰু এই চাৰিখন ৰাজ্যত হালধীয়া এলাৰ্ট বা য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছো এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ জনাইছো এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক আৰু ভাৰতীয় বতৰ বিজ্ঞান বিভাগৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে আগন্তুক 21 জুলাইলৈ অসম তথা উত্তৰ পূৰ্বাঞ্চলত প্ৰচুৰ বৃষ্টিপাত বা বজ্ৰপাত পৰাৰো সম্ভাৱনা আছে বুলি জানিব পৰা গৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এই সতৰ্কবাণী জাৰি কৰা হৈছে অসম মেঘালয় অৰুণাচল প্ৰদেশত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে বুলি বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে এই তিনিখনকৈ ৰাজ্যত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে আৰু অঞ্চলবাসীয়ে এই অঞ্চলৰ বাসীয়ে বা এই ৰাজ্যকেইখনৰ যি বাসিন্দা আছে সেই বাসিন্দাসকলক কঠোৰ পৰিস্থিতিৰ বাবে সাজু থাকিবলৈ আহ্বান জনোৱা হৈছে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ জনাইছো লগতে ইয়াৰ উপৰিও নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাতো প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা জাৰি কৰা হৈছে এই চাৰিখনকৈ ৰাজ্যত হালধীয়া সতৰ্কতা বা য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে এই চাৰিখনকৈ ৰাজ্যত আৰু আনহাতে অসম মেঘালয় আৰু অৰুণাচল প্ৰদেশত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আৰু অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বহুকেইখন ৰাজ্যত সতৰ্কবাণী জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আৰু আগন্তুক তিনি দিনত 21 জুলাইলৈ অসম তথা উত্তৰ পূৰ্বাঞ্চলত হ'ব প্ৰবল বৃষ্টিপাতৰ লগতে কোনো কোনো অঞ্চলত বজ্ৰপাত পৰাৰো সম্ভাৱনা আছে বুলি জানিব পৰা গৈছে আৰু 7খনকৈ ৰাজ্যত যিহেতু অৰেঞ্জ আৰু য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে আৰু অঞ্চলবাসীক বতৰৰ পৰিস্থিতিৰ বিষয়ে সজাগ হ'বলৈ পৰামৰ্শ দিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আৰু উত্তৰ পূব ভাৰতত তীব্ৰ মৌচুমী কাৰ্যকলাপ পুনৰ আৰম্ভ হৈছে তাৰ বাবে এই সতৰ্কবাণী জাৰি কৰা হৈছে আৰু এই অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যত এই সতৰ্কবাণী জাৰি কৰা হৈছে আগন্তুক তিনি দিনত ৰাজ্যৰ তথা উত্তৰ পূৰ্বাঞ্চলৰ বহুকেইখন ৰাজ্যত হ'ব প্ৰবল বৃষ্টিপাত এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছো আৰু সতৰ্ক থাকিবলৈ পৰামৰ্শ দিয়া হৈছে সকলোকে অঞ্চলবাসীক সতৰ্ক থাকিবলৈ পৰামৰ্শ জাৰি কৰা হৈছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আৰু অসম মেঘালয় অৰুণাচল প্ৰদেশত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে আৰু এই তিনিখনকৈ ৰাজ্যত প্ৰচুৰ বৃষ্টিপাতৰ লগতে বজ্ৰপাত পৰাৰো সম্ভাৱনা সম্পূৰ্ণভাৱে আছে বুলি জানিব পৰা গৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এই সতৰ্কবাণী জাৰি কৰা হৈছে আৰু অঞ্চলবাসীক কঠোৰ পৰিস্থিতিৰ বাবে সাজু থাকিবলৈ আহ্বান জনোৱা হৈছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছো আৰু উত্তৰ পূবৰ এই তীব্ৰ যি বৰষুণ হ'ব বা বাৰিষাৰ ক্ষেত্ৰত এক নিয়ন্ত্ৰিত সপ্তাহ হিচাপে বিবেচিত হ'ব বুলি জানিবলৈ দিছে বিভাগে বা কেন্দ্ৰই বতৰ বিজ্ঞান কেন্দ্ৰই এই কথা জানিবলৈ দিছে আৰু কিয়নো জুলাই দ্বিতীয় সপ্তাহত
বাৰিষাই দেশৰ উত্তৰ পশ্চিম মধ্য আৰু পশ্চিম দক্ষিণ পশ্চিম অংশলৈ গতি কৰা দেখিবলৈ পোৱা যায় কিন্তু তাৰ পূৰ্বে জুনৰ শেষৰ ফালে বা জুলাইৰ আৰম্ভণি সময়ত মৌসুমী বৰষুণ কেৱল দেশৰ পূব আৰু উত্তৰ পূব অংশত কেন্দ্ৰীভূত হৈ থাকে তাৰ বাবে এই সতৰ্কবাণী জাৰি কৰা হৈছে আগন্তুক তিনি দিনৰ বাবে এই সতৰ্কবাণী জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আৰু অসম মেঘালয় আৰু অৰুণাচল প্ৰদেশত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে আৰু আনহাতে নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰা ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা লগতে এই চাৰিখনকৈ ৰাজ্যত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আৰু এই কথা ইতিমধ্যে টুইট যোগে এই কথা সদৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ইতিমধ্যে টুইট যোগেও সদৰি কৰিছে এই কথা অসম তথা উত্তৰ পূৰ্বাঞ্চলত হ'ব প্ৰচুৰৰ পৰা প্ৰচুৰতম বৰষুণৰ লগতে বজ্ৰপাত পৰাৰো সম্ভাৱনা বৃদ্ধি হ'ব বুলি জানিব পৰা গৈছে আৰু কেন্দ্ৰৰ তৰফৰ পৰা অঞ্চলবাসীক বা ৰাজ্যবাসীক যিকেইখন ৰাজ্যত ইতিমধ্যে অৰেঞ্জ আৰু য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে ৰাজ্যবাসী কঠিন পৰিস্থিতিৰ সন্মুখীন হবলৈ সাজু হৈ থাকিবলৈ আহ্বান জনোৱা হৈছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আৰু আগন্তুক তিনিদিনত ৰাজ্যত প্ৰচুৰ ৰাজ্যৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বহুকেইখন ৰাজ্যত প্ৰচুৰ বৃষ্টিপাত হোৱাৰ সম্ভাৱনা 21 জুলাইলৈকে অসম তথা উত্তৰ পূৰ্বাঞ্চলত এই সতৰ্কবাণী জাৰি কৰা হৈছে অঞ্চলত বজ্ৰপাত পৰাৰো সম্ভাৱনা আছে বুলি জানিব পৰা গৈছে অসম মেঘালয় অৰুণাচলত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে তাৰ বাহিৰে নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাত এই চাৰিখনকৈ ৰাজ্যত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা গুৰুত্বপূৰ্ণ খবৰ জনাইছো এই মুহূৰ্তত ঈশানিত দৰ্শকসকলক যিহেতু উত্তৰ পূব ভাৰতত তীব্ৰ মৌচুমী কাৰ্যকলাপ পুনৰ আৰম্ভ হৈছে তাৰ বাবে এই সতৰ্কবাণী জাৰি কৰা হৈছে আৰু ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এই সতৰ্কবাণী জাৰি কৰা হৈছে আগন্তুক 21 জুলাইলৈ আগন্তুক তিনিদিনলৈ এই সতৰ্কবাণী জাৰি কৰা হৈছে ৰাজ্যসমূহৰ যিসকল বাসিন্দা আছে সেই বাসিন্দাসকলক কঠোৰ পৰিস্থিতিৰ বাবে সাজু হৈ থাকিবলৈ আহ্বান জনোৱা হৈছে কেন্দ্ৰৰ তৰফৰ পৰা আৰু অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যলৈ অৰেঞ্জ আৰু য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰই ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই এই সতৰ্কবাণী জাৰি কৰিছে লগতে অৰেঞ্জ আৰু য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে 7খনকৈ ৰাজ্য অসমৰ লগতে মেঘালয় অৰুণাচল প্ৰদেশ নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাত আগন্তুক তিনিদিনত প্ৰচুৰ বৃষ্টিপাতৰ লগতে বহু অঞ্চলত বা ভিন্ন অঞ্চলত বজ্ৰপাত পৰাৰো সম্ভাৱনা আছে বুলি জানিব পৰা গৈছে আৰু অসম মেঘালয় অৰুণাচলত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে লগতে কঠিন পৰিস্থিতিৰ বাবে সাজু হৈ থাকিবলৈও আহ্বান জনোৱা হৈছে বাসিন্দাসকলক কঠিন পৰিস্থিতিৰ সন্মুখীন হ'বলৈ বা সাজু হৈ থাকিবলৈ আহ্বান জনোৱা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এক গুৰুত্বপূৰ্ণ খবৰ জনাইছো এই মুহূৰ্তত ঈশানী দৰ্শকসকলক য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাত ধাৰাসাৰ বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে এই চাৰিখনকৈ ৰাজ্যত উত্তৰ পূৰ্বাঞ্চলৰ এই চাৰিখনকৈ ৰাজ্যত বৰষুণ হোৱাৰ সম্ভাৱনা আৰু এই চাৰিখনকৈ ৰাজ্যত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা টুইট যোগে এই কথা সদৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ যি অফিচিয়েল টুইটাৰ একাউণ্ট সেই টুইটাৰ একাউণ্টৰ জৰিয়তে এই কথা সদৰি কৰা হৈছে আপোনালোকে সেই ভিজুৱেল প্ৰত্যক্ষ কৰি আছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা যি টুইট জাৰি কৰা হৈছিল সেই টুইট ইতিমধ্যে আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে আৰু অসম মেঘালয় অৰুণাচল প্ৰদেশত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে উত্তৰ পূব ভাৰতত যিহেতু তীব্ৰ মৌচুমীৰ যি বতাহ বা সেই বতাহে প্ৰৱেশ কৰাৰ বাবে
এই সতর্ক বাণী জারি করা হয়েছে আগন্তুক তিন দিনত অসম তথা উত্তর পূর্বাঞ্চল হব প্রবল বৃষ্টিপাত তার বাবে এই সতর্ক বাণী জারি করা হয়েছে অঞ্চলবাসীক সতর্ক থাকিবলে পরামর্শ দিয়া হয়েছে কঠিন পরিস্থিতি কঠিন যে পরিস্থিতি সৃষ্টি হব পারে এনে ধরনের যদি ধারাসারভাবে বরষুণ হয়ে থাকে বা বজ্রপাত করার সম্ভাবনা যেহেতু আছে বলে জানি গেছে আর কঠিন পরিস্থিতির সম্মুখীন হবলে সাজু থাকবলে আহ্বান জানা হয়েছে বাসিন্দাসক বতর বিজ্ঞান কেন্দ্রই এই সতর্কবাণী জারি করেছে মেঘালয় অরুণাচল প্রদেশ এই তিনখনক রাজ্যত অরেঞ্জ এলার্ট জারি করা হয়েছে নাগালেন্ড মণিপুর মিজোরাম আর ত্রিপুরাত যেহেতু ধারাসার বরষুণ হওয়ার সম্ভাবনা বৃদ্ধি পা বলে যেহেতু বতর বিজ্ঞান কেন্দ্র এই কথা সদরি করেছে আর এই চারিখনক রাজ্যত ইয়েলো এলার্ট জারি করা হয়েছে বতর বিজ্ঞান কেন্দ্র তরফের পর মেঘালয় অরুণাচল প্রদেশত ধারাসার বরষুণ হওয়ার সম্ভাবনা কেন্দ্র রাজ্য কেখনে জারি করেছে অরেঞ্জ এলার্ট আর রাজ্যের যে বাসিন্দা সকল সতর্ক হয়ে থাকবলে পরামর্শ দিয়া আছে নাগালেন্ড মণিপুর মিজোরাম ত্রিপুরা ধারাসার বরষুণ হওয়ার সম্ভাবনা এই চারিখনক রাজ্য উত্তর পূর্বাঞ্চলের এই চারিখনক রাজ্যত ইয়েলো এলার্ট বা হালধিয়া সতর্কতা জারি করা হয়েছে ভারতীয় বতর বিজ্ঞান কেন্দ্র তরফের পর আর 21 জুলাইলে অসম তথা উত্তর পূর্বাঞ্চলত হব প্রবল বৃষ্টিপাত আর অসম মেঘালয় আর অরুণাচলত বতর বিজ্ঞান কেন্দ্র তরফের পৰা অরেঞ্জ এলার্ট জারি করা হয়েছে নাগালেন্ড মণিপুর মিজোরাম ত্রিপুরাত এই চারিখনক রাজ্যত ইয়েলো এলার্ট জারি করা হয়েছে লগতে এই যে উক্ত রাজ্য কেখন এই রাজ্য কেখনের যখন বাসিন্দা আছে সেই বাসিন্দাসকলক সতর্ক থাকবলে পরামর্শ দিয়া হয়েছে কঠিন পরিস্থিতির সম্মুখীন হবলে সাজু হয়ে থাকবলে আহ্বান জানা হয়েছে বতর বিজ্ঞান কেন্দ্র তরফের পর আর আগন্তুক তিন দিনত রাজ্য তথা উত্তর পূর্বাঞ্চলত হব প্রবল বৃষ্টিপাতের লগতে বিভিন্ন অঞ্চলত বজ্রপাত পড়ারও সম্ভাবনা 21 জুলাইলে অসম তথা উত্তর পূর্বাঞ্চলত হব প্রবল বৃষ্টিপাত অসম মেঘালয় আর অরুণাচল প্রদেশত ধারাসার বরষুণ হওয়ার সম্ভাবনা কেন্দ্রই জারি করেছে এই রাজ্য কেখন জারি করেছে অরেঞ্জ এলার্ট লগতে উত্তর পূর্বাঞ্চলের উল্লেখযোগ্য রাজ্য নাগালেন্ড মণিপুর মিজোরাম আর ত্রিপুরাত ধারাসার বরষুণ হওয়ার সম্ভাবনা বলে জারি করা হয়েছে কেন্দ্র তরফের পর আর এই চারিখনক রাজ্য বতর বিজ্ঞান কেন্দ্র তরফের পর ইয়েলো এলার্ট জারি করা হয়েছে আমি পুনর্বার জানাইছো ভারতীয় বতর বিজ্ঞান কেন্দ্র বা বিভাগের তরফের পর সতর্কবাণী জারি করা হয়েছে আগন্তুক তিন দিন অর্থাৎ 21 জুলাইলৈ প্রচুর রাজ্য তথা উত্তর পূর্বাঞ্চলের বহুকেইখন রাজ্যত প্রচুর বৃষ্টিপাতের লগতে বহু অঞ্চলত বজ্রপাত পড়ার সম্ভাবনা বলে জানিবা গেছে তেওঁলোকৰ তরফের পর এই কথা সদরি করেছে লগতে অঞ্চলবাসী কঠোর পরিস্থিতির সম্মুখীন হবলৈ সাজু থাকবলৈ আহ্বান জানা হয়েছে বতর বিজ্ঞান কেন্দ্র তরফের পৰা।